फ्रेंड्स स्वागत जानसो मोर यूट्यूब चेनेल पल्लवी मेधी अफिशियल की खबर आपनलोर निश्चय भल सगे और मोरू भले आज बेचे आज सब धुई दीस दिल्ली सब धुई दिया गई कारण यार आगर तो भिडिओ तो मैं अपना देखो जो मैं कि मैं आनी आज माँस साल थका छल माँस तो विराटे टेस्टी मैं विराट भल पाँ लगते आमार भंटीओ आसे तुटु तो कि करूँ कि नकरूँ कोनो रेसिपी नेदेखुआ किन्तु कि करूँ कि नकरूँ आपनालोक मैं गोटेखिनि देखुआई थाकिम धुनियाके चाई थाकक आरु एओ आरु पुकु गैछे तलत नामी किबा आरु बजार थाकि गल छागे एओ आनिले आरु बजार थाकि गल तो इटा आनिबो गैछे चाई लओ कि आने आरु मैं घर कि करिछो कि करा नाय सेबुरे आपनालोकक देखुआइछो एकदिन कारण मैं कतो उलाइओ जोवा नाय एइ दुदिन माटो घरते जाओ आरु कतो जोवा नाय बेल बजाइछे एओ आइछे ओ आनिछा तुमि एनेके कि आनिछा देखिछा एइबिलाक चिप्सर पेकेट दुकानर पा एटा एटा कालार सब आने हिया फालर पा কি আনিছা ইয়েলো কোনটো ইয়েলো হেনি ইয়েলো গ্রিন ব্লু ব্লু রেড দেন হাই হ্যালো ইনো ফ্রাঙ্কিস নিয়া এটা এই গুটে কি প্যাকেট চিপস একদম মানে ফালৰ পা সব লৈছে আৰু দেখিছে দেউতাকৰ লগত তলত গৈ পেলাই এইবিলাক আনিছা দেউতাকে কি আনিলেছা বিলাহী আৰু কেপচিকাম বিলাহী কল কিবা কিবি ভাল বুজা আৰু আমাৰ টুটু বাইদেউ আছে ইয়াতে তাই মোক ইটো ইটো যোগাৰ কৰি দি আছে না বাইদেউ শাক কাটি দিলে মাত্ৰ আজি শাকো বনোৱা যাব আৰু মই এতিয়া কিচেনলৈ যাওঁ আজি তুমি বনা মানে মই বনাওঁ কোৱা তুমি মই বনালে ভাল নহয় হা অ টুটু কোনে বনাব ভিন্দ টুটু কৈ আছে ভিন্দ বনাব তো এতিয়া মই বনাও কারণ মই এওক নালাগে এওক কিচেনত সোমাব এওক সোমালে মোৰ কিচেনটো কিচেন হয় নাথাকে আৰু মই পিছত চাফা হয় আগতে গোটেই লেতেৰা কৰি দিয়ে তো মই এতিয়া কিচেনত বনাই লওঁ আৰু আপোনালোকক দেখুৱাই আছো চাই থাকক বনাই আছোঁ আৰু আমাৰ এওঁ কি কৰিছে কল আনিছে কল আনি দেই আমাৰ এওঁ মই এইবিলাক আকৌ চিজিল কৰি থৈ দিব লাগে ফ্ৰুটছটো থাকে আমাৰ ঘৰত বেছিভাগ কলেই থাকে কল তাৰপিছত আপেল আগতে ল'ৰাক দিছিলোঁ এতিয়া মই একদমেই দিয়া নাই তাক এই ফ্ৰুটছ বেছি খাব নোৱাৰে একদম নোৱাৰে আৰু হেৰিটোতো খাবই নোৱাৰে জানেনে এই কি কয় ৰস খাব নোৱাৰে সি একদম মানে যেনে মৌচুমী ৰস এইবিলাক মানে সি জুচ টাইপৰ বস্তুবোৰ খাব নোৱাৰে খালে তাৰ চৰ্দি লাগিয়ে যায় তো আমাৰ এতিয়া মই আছোঁ কিচেনত কাম কৰি আৰু আমাৰ তোটো আগৰ বিলাহী কাট আছোঁ অঁ কাটিলি তো মানে মোক একদম বিলাহীটো একদম প্ৰিয় আমাৰ যিকোনো হেৰিতে বিলাহী লাগিবই চবতে এতিয়া মই দেখিলোঁ মাংসৰ কাৰণে মোৰ বিলাহী কম হ'ল তাই অলপ কাটি দিলে আৰু এতিয়া আনিছে বিলাহী এইকেইটা ধুই পেলাই ডাইনিঙত মেলি দিয়ে আৰু মই আগতেও আপোনালোকক কৈছোঁ যে মই চব্জি সদায় ধুই মেলি মেলি দিওঁ তাৰপিছত শুকোৱাৰ পিছত কেৰি বেগত ভৰাই ভৰাই ফ্ৰিজত থৈ দিওঁ তো আৰু দেখুৱাই আছোঁ ৰ'ব পুকুৰি বা কি কৰি আছে আমাৰ নে ডাঙৰটোৰ লগত আচলতে আমাৰ পুকু আজিকালি কি হৈছে জানে ডাঙৰ ল'ৰাৰ লগত মানে খুব মানে একেবাৰে বাথৰুমত সোমাই একেলগে তাহাঁতে দুইটা মানে ককায়েক ভায়েক একেলগে গা ধুব যাব
সেইবিলাকে আৰু আৰু তহঁতে বাথৰুমত আছ, চাবি কিন্তু পুকু পৰিব দেহা। আৰু মই দেহাৰ গান গোৱা ভিডিঅ' এটা দিছোঁ, বহুতে কমেণ্ট কৰিছে, মই এইকেইদিন কমেণ্টৰ ৰিপ্লাই দিব পৰা নাই, চবকে লাভ দি গৈছোঁ, লাইক কৰি গৈছোঁ, কাৰণ কিয় কৰিব পৰা নাই, মই অকণ ব্যস্ত হৈ আছোঁ বা ঘৰতো বিশেষ বহুত নাই, তথাপিতো আপোনালোকে একদম বেয়া পাই নাথাকিব, মই যদি কমেণ্টৰ ৰিপ্লাই নকৰোঁ একদম বেয়া নাপাব দেই, কাৰণ বেছিভাগক মই কৰোঁৱেই, কাবা কি ক'বাতহে কেতিয়াবা মোৰ কৰা নাযায় ইটো সিটো ব্যস্ত হৈ থকাত। অঁ টুটু, এবাৰ আঞ্জাখন লাৰি দেচোন। আৰু আহি গ'ল আমাৰ মোৰ মানুহজন, এয়া হাই আৰু এবাৰ। বৰ গৰম পৰিছে, অলপমান ওলাই গ'লে গোটেই ঘামি জামি অৱস্থা নোহোৱা হয়। এই যে এইমাত্ৰ আনিলোঁ দোকানৰ পৰা চব্জি তব্জি কিনি আনি পেলাই, আকৌ সেই গাটো ধোৱাৰ নিচিনাই হ'ল, সেইকাৰণে এতিয়া আৰু ফেন হেৰি কৰি পেলাই চলাই আৰু বহি দিছোঁ অলপ সময়। আছমিনি তো এনেকৈ দিনটো পাৰ কৰি আছোঁ, ডাঙৰ ল'ৰা আহিব ৰ'ব, আপোনালোকক দেখুৱাব। আৰু বহুতে মোক সুধি আছে যে বা আপোনাৰ চুলিৰ প্ৰব্লেম কি হ'ল, ভাল হ'লনে? নাই, একদম মই ভাল পোৱা নাই, মোৰ চুলি বহুত সৰিছে, মানে শেষ উপায়টো এতিয়া মোৰ ডক্টৰ, মই অভিয়াছলি ডক্টৰৰ তাত যাবই লাগিব, মেডিচিন ইউজ কৰিব লাগিব মানে, কিন্তু মই যাব বিচৰা নাছিলোঁ ডক্টৰৰ তাত, যথেষ্ট মোৰ চুলি সৰিছে জানেনে, মই কেইদিনমান পিছতে টকলা হৈছে, সঁচাকৈ টকলা হ'ম জানানে, মই কৈ আছোঁ ডক্টৰৰ তাত লৈ পেলাই আৰু কোনোবাই চুলিত মানে কি দেখুৱাবই লাগিব, চুলিটো মোৰ নহ'লে বহুত যথেষ্ট কৰিছে। আৰু সুধি আছে যে চবেই নহয় জানো যে বা আপোনাৰ চুলিৰ প্ৰব্লেমটো ভাল পালেনে, হেনা কৰি পেলাই বা বেলেগ টিপছ, একদমেই ভাল পোৱা নাই দেই, আজি ভিডিঅ'টোৰ জৰিয়তে মই কৈ দিছোঁ মই একদম ভাল পোৱা নাই চুলি সৰাটো। সেয়া আৰু আপোনাৰ দেখুৱাই থাকিম, আপোনালোকে ঘৰত কি কৰোঁ কি নকৰোঁ আপোনালোকে চাই ভালেই পায়, তো সেইকাৰণে মই আপোনালোকৰ আগত এনেকুৱা ধৰণৰ এওঁ থাকিলে মেক্সিমাম বা মাংস চাংস আনিলে মই আপোনালোকক এনেকুৱা ধৰণৰ ভিডিঅ' দিওঁৱেই আৰু আপোনালোকেও চাই ভাল পায়। তো ডাঙৰ ল'ৰা গা ধুই আহক, পুকু আহক, আচ্ছা দেখিছে আমাৰ পুকুৱে এনেকৈ কালাৰফুল চিপছবিলাক কেনেকৈ লৈ আনে কোৱাচোন দোকানত গৈ, এনেকৈ ধৰিবগৈ আৰু নিজে বাছি লৈছে নে ন, তাক এটা পেকেট যদি দিয়া যায় সি এটা পেকেট নলয়, সি দলিয়াই দিব এটা পেকেট, মানে তাক নালাগে, এটা ব্লু কালাৰ, সেউজীয়া, হালধীয়া, কমলা বা ৰঙা, যেতিয়া সবৰে এটা এটা পেকেট সি দেখা পাব তেতিয়া সি এনে দিব, কিন্তু সি নাখায় গোটেইবোৰ, সি গোটেইবোৰ নাখায়, সি চুপি থাকে ৰংটোৰ কাৰণে, নাই আনি পেলাই যি ধুনীয়াকৈ আপোনালোকে ক'লে নে তুমি গ্ৰীণ বু এনেকৈ ক'বা মানে নামবোৰ, সি জানে মানে নামবোৰ, আৰু সি এইবিলাক কালাৰৰ নাম একদম ইউটিউব ভিডিঅ' চাই চায়েই শিকিছে জানেনে, মই আমি শিকোৱা নাছিলোঁ আচলতে ন, তাৰপিছত এওঁ এদিন মানে কি কিতাপখনত তাক এনেকৈ ক'লে ব্লু, সি একদম ধুনীয়াকৈ কয় এইবিলাক, কি মন গ'লেহে সি কথা কয়, মন নগ'লেতো কোনো তাক মাতি থাকিলেও লাভ নাই, তাৰ কথা ওলাব নোৱাৰোঁ আমি, তো এই চাই থাকোঁ। ডাঙৰটোৱে কি কৰি আছে জানেনে আমাৰ, এয়া হাই কত হে, হাই কি খবৰ আপোনালোকৰ, লাজ মানে তাই সি আৰু চেনেলো খুলিছে দেই, লাজ চাওক তাই লাজ, মই বনায়ো আছোঁ এনেকৈ পুকুৰ লগত ব্যস্ত হৈও থাকিব লাগে, অঁ নো কেৰাহীত বনোৱা হৈ গ'ল, এতিয়া মই ইয়াতে কুকাৰত এনেকৈ দি দিছোঁ, কাৰণ এনেই ছাগলী মাংস বহুতে কুকাৰতো বনায়, মই কিন্তু কুকাৰত ইমান নবনাওঁ, কেৰাহীটো বনাওঁ, কিন্তু চাল থকা ছাগলী মাংসটো যদি কুকাৰত নিদিওঁ তেতিয়াহ'লে নিসিজে কোনো পৰ্যায়ত। আৰু আমাৰ টুটুপতিয়ে কি কাটি আছে, ধনিয়া, তাতে ধনিয়া কাটি আছে, মই এনেকৈ ঢাকনি মাৰি দিলোঁ, চিটি যাব দিম চাৰিটামান, তাৰপিছত আকৌ চাব লাগিব। আৰু আমাৰ টুটুপতিয়ে আছে বাচন ধুই, বায়েকক হেল্প কৰি দি আছে দেই, বাচন ধুই ক কিবা, বায়েকক সেইকাৰণে ভনীয়েক থাকিব লাগে সদায়, ভনীয়েক চনীয়েক থাকিলে এনেকুৱা সহায় হয়, কিন্তু সদায়নো ক'ত থাকিব, তাহাঁতৰো কাম থাকে, তাহাঁতৰো কিবা থাকে, মই এতিয়া অকণমান সৰু ল'ৰাকো ফ্ৰেছ কৰি দিলোঁ, আইঅ' খেলোঁতেই বৰ দিগদাৰ দেই, তো এতিয়া বনোৱা মেলা হৈ গ'ল, খালি ভাতটো বহাব আছে, ভাতটো বহাম, কাৰণ মোৰ সৰুটো খাব আছে, তাক খোৱা লোৱা কৰি আৰু
আমিও খাম। দিনৰ দিনটো এনেকেই পাৰ কৰোঁ জানে, মানুহজন থাকিলে বা এতিয়া টুটু আছে ভণ্টি, তাইৰ লগতে ধুনীয়াকৈ দুটা এটা কথা পাতিব পাৰিছোঁ, কিন্তু তাইও যাবই এই দুদিনতে, অকলে অকলে থাকা পৰে। আৰু যদি মাহঁতৰ ঘৰত গ'লোতো গ'লোৱেই, আৰু যদি মাহঁতৰ ঘৰত যোৱা নপৰে তেতিয়াও এয়া কি কয়, মাহঁতৰ ঘৰত গ'লেতো অকণমান ভালেই লাগে, চবকে লগ পাওঁ। আৰু এতিয়াতো ঘৰত মই অকলে অকলে, এওঁ আজি আছে কাৰণে ঘৰত, তো আছে যদিও মানুহজন একদম টোটেলি ব্যস্ত, এতিয়া লাইনৰ বিল ওলাবলৈ গ'ল, এনেকুৱা মানে আৰু ঘৰৰ লাইনৰ বিল, আমাৰ তলত যিহেতুকে মিটাৰবিলাক আছে, তো সেইখিনি কাম তেওঁ কৰিব গ'ল। ঘৰত থাকিলেও মানে এই ফোন অফিচাৰ আহিয়ে থাকে জানেনে, মই অকলে অকলে আৰু। তেওঁ অৰ্ডাৰ দি আছে কিবা, দেই কি দি আছা তুমি অৰ্ডাৰ? KFC বাকেট। কাৰ কাৰণে? ডাঙৰ ল'ৰা। সি মানে কৈ আছে যে মইতো হোষ্টেল যাম মা, মই সি মানে ছাগলী মাংসটো ইমান ভাল নাপায়, মই আৰু আনিলোঁ, সি আৰু কৈছে যে মা মই ছাগলী মাংসতকৈ হেৰি কৰা, KFC বাকেট এটা মোক খুৱাই দিয়া। চ' দেউতাকে এতিয়া অৰ্ডাৰ দি আছে আৰু নাখায়। দেখিছেনে ল'ৰাই মানে কি ক'ব, এইটো নাখায়, চব্জি নাখায়, সেইটো নাখায়, ইমান ধুনীয়াকৈ দেউতাকে চাল থকা ছাগলী মাংস আনিলে সি নাখায়, সেইকাৰণে দেউতাকে এতিয়া বাকেট দি দিছে অৰ্ডাৰ। বটি আছে, অ' মাই গড, অ' মাই গড, কি গড ক, কি গড, বায়েকৰ ঘৰতে কষ্ট হৈছে বেছি। মই মাংসখিনি বনালোঁ, তাৰপিছতে পুখুৰীটো সিটো কৰিলোঁ, তাই শাকখিনি ভাজিলে, আৰু কি দালি বটি আছে। কি হ'ল, ভনীয়েকে বায়েকক হেল্প কৰে কিন্তু বায়েকেহে ভনীয়েকৰ পাৰত নাযায়, ই ছোৱালী স্কুল আছে, অমুক আছে, ছোৱালীৰ বেমাৰ হৈছে, নাযাওঁ দে, কালি যাম দে। নহয়, তাই কৈছে যে বইনীয়েকে বায়েকক সদায় সহায় কৰে কিন্তু ভনীয়েকৰ পাল্লাত বায়েকে কেতিয়াও সহায় নকৰে, মানে ল'ৰা ছোৱালী স্কুল আছে, কিবা আছে, একো নাই, তোৰ পাল্লাত মই যাম বুলি কৈছোঁ নহয়, তই খালি বিয়াখন পাত, তাৰপাছত মই যদি নাযাওঁ তই ক'বি, তেতিয়া যাম। মানে কি, তই যেনেকৈ আহিছে তাই এতিয়া বিয়া হোৱা নাই কাৰণেহে আহিছে, তাইও যদি বিয়া হয় তাই আহিব পাৰিব নেকি? তাইতো নোৱাৰে আহিব, মই এতিয়া বিয়া চিয়া হৈ লৈ বাচ্চাৰ মাক কৈ, তই এতিয়া বিয়া হোৱা নাই কাৰণে ক, কি কিবা ভাবিছ ন, এই সোনকালে সোনকালে বিয়া পাত, বিয়াখন খাব লাগে, আৰু মই যাওঁ নাযাওঁ তেতিয়া ক'ম, আৰু যদি তেতিয়ালৈ মই ভিডিঅ' কৰি থাকোঁ ক'ম। তোতে কি কথা কৈছে জানা, ইফালে আজন, তোতে কি কৈছে জানা, এয়া কি কয়, আমি বোলে বায়েকৰ ঘৰত বোলে সদায় বোলে ভনীয়েকবোৰ আহে কাম কৰিবলৈ, কিন্তু ভনীয়েকৰ ঘৰত বায়েকে নাযায়, তাই এতিয়া বিয়া হৈ হোৱা নাই কাৰণে আহিব পাৰিছে হয়নে নহয়? তাই বুজিয়ে পোৱা নাই জীৱনৰ অংক, মোৰ মা পাপাকো মাৰিলে আহিবলৈ কথা নাই বৰ্তমান, কেলৈ মাৰিলা, মাৰিলি বৰ হাত তোলা হৈছে, তো এয়ে এতিয়া বটি আছে বটি থাক, আৰু আমি ভাত খাওঁ, বিৰাট ভোক লাগিছে। চাত খোৱা হোৱা হৈ গ'ল, তেতিয়া ভিডিঅ' নকৰিলোঁ কাৰণ পুকুকো খোৱাবলগীয়া আছিলে, এনেকৈ এতিয়া আমি ছাদৰ ওপৰত আহিছোঁ গোটেইবিলাক, আৰু এতিয়া বিজু আৰু এওঁ বা টুটু গোটেইকেইটা, আৰু আজি মই টেডিকেইটা ধুই দিয়া গৈছিলে, এইটো নাই শুকোৱা আৰু এইটো নাই শুকোৱা, বাকী গোটেইকেইটা শুকাইছে। আৰু এইপিনে আমাৰ টুটু বাইদেউ কি কৰি আছে আপুনি? আৰু এইপিনে কাৰ্টুনবিলাক এয়া এনেকৈ অনা গৈছে, ইয়াতে কিবা কিবি ৰোৱা যাব, কি ৰুবা ৰা কৈ দিয়াচোন, কি ৰুবা? এতিয়ালৈকে বিশেষ তেনেকুৱা প্লেনিং নাই কি কি হেৰি কৰিম, তথাপিও ফুল চুল থাকিব, শাক পাচলি, ভেন্দি, যিখিনি আৰু দৈনন্দিন জীৱনৰ লাগতিয়াল বস্তু, আৰু ছাদৰ ওপৰত আহি এনেও ভাল লাগে আমাৰ, একদম ফ্ৰেছ ন, আৰু
ভাবি আছে বাইদেউ? মোৰ এয়া খেতি তই বিক্ৰী কৰিব নোৱাৰ, এয়া মোৰ ঘৰতে খোৱা এইবিলাক, এইবিলাক মোৰ ঘৰতে খোৱা খেতি, পইচা পাবি বুলি মই তোক খেতি দিম, এইকেইটা বিলাহী বিক্ৰী কৰিব যাবি এক টকাকৈ এটাত, এক দুই তিনি চাৰি পাঁচ ছয় সাত টকা পাবি, ভিটামিন আছে ন ঘৰৰ নিজৰ ফ্ৰেছ ন, আৰু ভিউটো কি ধুনীয়া চাওক আমাৰ ইয়াৰে, পাহাৰখন বিৰাট ধুনীয়া লাগে আমাৰ ইয়াৰে, আৰু এয়া আগফাল এইবিলাক নেট দি দিয়া গৈছে, ইয়াৰ আগৰ ভিডিঅ'টোত কৈছিলোঁ নহয় কুকুহেঁতৰ কাৰণে, চাদৰ ওপৰত আমাৰ খানা চানা চলি থাকে সেইটো কাৰণে এনেকৈ নেট দি দিছিলোঁ, নহ'লে পুকুৱে কি কৰে মানে ইয়াত সেইবিলাক চাই থাকে তললৈ, মাজৰ হওক মূৰ চুৰ সোমাই যাব পাৰিলোঁ, ধোৱাটো ক'ৰ পৰা আহিছে, ধোৱাটো ক'ৰ পৰা আহিছে আমাৰতো নহয়, কি আনিছা ইয়াৰ, সেইকাৰণে খোলখালীয়াক থাকিব লাগে দেই, কাম কৰি দে মানে বৈনীয়াকবিলাক থাকিব লাগে ন তোতো, আইচোন কৈছে এটাই লাভ হয় ভিনীয়েকৰ, অঁ যাবই ন, কষ্ট কৰি দিছোঁ ন ভিনদেউ হয়নে নহয়, ক কৰিয়েতো আছো এনেকৈ ক ক'ব পাৰে নাই, এয়া সাৰ দিয়া নহয় জানো, এইবিলাক আমাৰ সাৰ দিয়া মাটি দেই, এইবোৰ সাৰ দিয়া মাটি, আৰু বিজুৰ কথা এটা দিওঁ, বিজুৰ ভাল খবৰ এটা দিওঁ, মই দিয়াই নাই বিজুৰ ভাল খবৰ, বিজু উঠা ইয়াতে ভাল খবৰটো কৈ দিয়া, তোমাৰ কি, মোৰ ছোৱালী এজনী হ'ল 9 তাৰিখে জন্ম হৈছে, নাম দিছোঁ অনুষ্কা, অনুষ্কা বা মইয়ে নাজানো আজিহে গম পাইছোঁ বিজুৰ ভাল খবৰটো, ছোৱালী এজনী হ'ল আৰু নাম হৈছে অনুষ্কা, আৰু এয়া কি কয় আনিব আৰু তাৰ ছোৱালীজনীকো লৈ আনিব, তাৰ মিছেছকো আনিব বোলে, আৰু দুমাহ তিনিমাহ পিছত আনিবই ন বিজু, এইবিলাক মানে নিজে নিজে হেৰি হয় জানো, এইবিলাক চব আমাৰ বিলাহীৰ গছ নিজে নিজে হৈছে, আজি উঠাই দিছে আৰু এইবিলাক, উঠাই দি কি বিলাহী গছকেইডাল যে উঠাই দিলে আছিলে দেখোন, কিয় উঠাই দিলা, আকৌ নিজে নিজে হয়, ইমান হয় সৰু কণ বিলাহী নিজে নিজে হয়, কোনে খুচৰি আছে, বহি কাটিখিনিত, সঁচাকৈ কৈছা না মিছাকৈ কৈছা, সঁচাকৈ ওলাই নেকি, কিহৰ কিহৰ মাংস, মুৰ্গীৰ মাংস আছিল চাগে, তেতিয়াহ'লে সাপ কেনেকৈ সাপৰ কণী থাকিব আৰু, এনে কৈ থাকে তো ইয়াতে কি ৰুবা, বিজু এই তাৰেখিনি হেৰি কৰিব লাগিব, তাতেও ৰুকি দিব লাগিব, মাংসৰ টুকুৰা কেনেকৈ, শুনিলে চাহ এডাল কিহৰ হাৰ্ডি, এই নহয় নহয় ইমান ডাঙৰ, কিয় নহয় এইটো চাহ, এইটো চাহ, এই এইটো কুকুৰৰ হাৰ্ডি চাৰ্ডি এয়া, অঁ কেনেকৈ ওলালে বা ইয়াতে হাৰ্ডি, না ইয়াতে খানা খাইছিলোঁ ইয়াতে, কিন্তু ইয়াৰ মাটি সেইদিনাহে আনিছে আৰু, আমিতো ইয়াতে খানা খাইয়ে থাকোঁ দেখোন, মাংস খাই পেলাইছে
নে জানো কোৰ পৰা আহিল অ ভিনদে কৈছে তাৰ পৰা আনছি নহয় মই আহিছো কৈছে এতে খাইছা নহয় ইয়াতে ইমান ইমান ডাঙৰ হাড়ি মাংস আমি খোৱাই নে আৰে যে মুৰগী মাংসৰ হাড়ি নহয় দে হেৰি খনে কাপৰা খন অ যে নিজে চিন্তা কৰ বস্তুটো আহি কৈ পৰা বহুত আনা নাই আৰু আমাৰ চাদৰ ওপৰত এইবিলাক সব ৰুকি দিয়া যায় তেতিয়া চাফা হৈ থাকে ন বস্তুবোৰ সেইকাৰণে এইবিলাক এনেকৈ এটা দিন লৈ এটা দিনে মানে এটা দিন ওলাই পেলাই এওঁ আহি পেলাই ওপৰত এইখিনি কৰে এই ছাইডবিলাকো গম পাইছা বিজু আৰু পাহাৰখন চাওকচোন মইতো দেখুৱাম আপোনালোকক চাদৰ ওপৰত আহিলে ওখন পাহাৰ আমাক ভয় খুৱাই আছে নে সঁচাই কৈ আছে নাজানো মাটিখিনিত হাৰ্ডি এডাল পাইছে আৰু এয়া ৰ'ব দেখুৱাই আছোঁ মই মোৰ হাতত বহি লওঁ ৰ'ব এয়া চাওকচোন এয়া দেখুৱাই আছে আৰু তুতু আৰু মোক ভয় খুৱাই আছে যে এয়া ভূতৰ হাৰ্ডি কিবাহৰ হাৰ্ডি এইবিলাক এনেই তুতুও ভয় খাইছে মই প্ৰথমতে হয় বুলি ভাবিছিলোঁ সেইকাৰণে কৈছোঁ মাটিখিনি পেলাই দিয়া তুতুৱে আৰু কৈছে এটাচোন তাই কৈছে এই মাটিখিনি যদি বা কিবা হয় তুমি একদম নাখাবা খাব নালাগে ন তুতু ভাঙি গৈছে চাহিডাল ভাঙি গৈছে অ বিজু কিয় হাৰ্ডি ইমান ডাঙৰ চোৱাচোন তুমি আনছা তুমি খাই পেলাই এটা সোমাই থৈ পেলাই আমাক ভয় খুৱাবৰ কাৰণে ন ভিনীয়েক খোল খালি একৰ কাজিয়া দেখিছে তাৰমানে কি হৈছে ন ভিনীয়েৰে তই তোক কিবা দিব লাগিব বুলি কাজিয়া কৰি আছে বুদ্ধি এইবিলাক আৰু তুতুৰ কথা বহুতে সুধিব পাৰে তুতু মোৰ কোন হয় তুতু মোৰ ছিষ্টাৰ হয় কেনেকুৱা ছিষ্টাৰ সেইটো সুধিব বহুতে এতিয়াই কৈ দিছোঁ মোৰ নিজৰ যোনজনী সৰু মানে কি দেউতাৰ তলৰ ভায়ে ভায়েকৰ ছোৱালী মানে মোৰ খুৰাৰ ছোৱালী নমস্কাৰ তো তুতুহঁতৰ ঘৰত যোৱা ভিডিঅ' বহুত আছে নুনমাটিত যোৱা ভিডিঅ' মই বহুত আগতে কৰিছোঁ তো অঁ কৰিছোঁ বহুত কৰিছোঁ দুটা তিনিটা কৰিছোঁ দুলোক হেৰি কৰিব যাওঁতে কৰিছোঁ তো এইয়ে তো তাইকেইদিন মোৰ লগত আছে তাই যাব নোৱাৰে তাই দুদিনমান থাকিব লাগিব ইহঁতৰ এই কাজিয়াখন লাগিয়ে থাকিব শেষ নহ'ব চাগে তো মই চাগে ভিডিঅ'টো সামৰণি মাৰি দিওঁ কাৰণ নহ'লে অলৰেডি বহুত দীঘল হৈ যাব আপোনালোকে চাইও বোৰ পাব কিন্তু বহুতে মোক কয় যে বা আপুনি ভিডিঅ'বোৰ দীঘল কৰিব কিছুমানে কয় শ্বৰ্ট কৰিব এতিয়া কাৰ কথা শুনিম কিন্তু যদি এটা ভিডিঅ' ভালকৈ দেখুৱাব লাগে তেতিয়াহ'লে 20 মিনিটছ মানে কি লাগে ভালকৈ যদি দেখুৱাওঁ তো বোলো আজি বেছি দীঘল নকৰোঁ দিয়ক হৈ যাব আজি ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰি দিওঁ আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে থেংক ইউ ছ' মাছ আজিসকলে কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া সকলো ভিডিঅ' আপোনালোকে ধুনীয়াকৈ চাই থাকিব পাৰে তো ফ্ৰেণ্ডছ লাভ ইউ বাই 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 দিয়া বাই বাই আকৌ লগ পাম বাই দিয়া তুমি বাই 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 লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব পাহৰি নাযাব